নমস্কাৰ সকলোকে, মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। তো ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা আপোনালোকলৈ। আমি সকলোৱে ট্ৰেডিং নহ'লে ইনভেষ্টিং কৰি আছোঁ, বাট এতিয়াও কিন্তু মানুহৰ মনত ষ্টক মাৰ্কেটত লৈ কিছুমান মিথ বা ভুল ধাৰণাবোৰ আছে, যাৰ ফলত কি হয়, নতুন ব্যক্তি এজনে ষ্টক মাৰ্কেটত ইনভেষ্টিং বা ট্ৰেডিং কৰিবলৈ ভয় খায়, ভয় লগা কথাই। তো প্ৰথম আহিব যে আমাৰ মিথবোৰ আচলতে কি, আমাৰ কি কি ধাৰণা, ভুল ধাৰণা এতিয়াও আমাৰ মনত আছে। তো প্ৰথম ধাৰণা বা মিথটো হ'ল যে ষ্টক মাৰ্কেট ইজ এ ৰিস্কি বা ষ্টক মাৰ্কেট ইজ এ গেমলিং, য'ত কি হয়, জুৱা খেলৰ নিচিনা হয়। তো প্ৰথমতে আমি জানিব লাগিব ৰিস্কি বা জুৱা খেল কি। তো জুৱা খেল যিটো আমাৰ কোনো এক্সপিৰিয়েঞ্চ নাই, আমি কোনো নলেজ গেডাৰ কৰা নাই, আমি লাৰ্ণিং নাই, আমি শিকা নাই ক'ৰবাৰ পৰা, সেইটো আমাৰ কাৰণে কি হৈ যাব, ৰিস্কি হৈ যাব। তো ছেইমত যদি আপোনাৰ এখন পাৰ্চেল দোকান আছে, আপুনি খুব ধুনীয়াকৈ সেই বিজনেছটো ৰান কৰি আছে, আপুনি প্ৰফিটেবল, দেন কাৰোবাৰ পৰা শুনিছে যে আপুনি ফুডৰ বিজনেছত আহত, ফুডৰ বিজনেছ খুব ট্ৰেণ্ডেড হৈ আছে, খুব প্ৰফিটেবল, দেন আপুনি কি কৰিছে, আপোনাৰ বহুত বেছি সংখ্যক কেপিটেল সেই ফুডৰ বিজনেছত আপুনি লগাই দিছে। ফুডৰ বিজনেছত লগাই দিয়াৰ আপোনাৰ কি হ'ব, আল্টিমেটলি ইউ আৰ ইন লছ, আপুনি লছত সোমাই যাব, কাৰণ আপোনাৰ কোনো এক্সপিৰিয়েঞ্চ নাই, আপুনি ক'ৰবাৰ পৰা শিকা নাই, ডাইৰেক্ট আপুনি কি কৰিছে, কাৰোবাৰ পৰা শুনি আপুনি সেই তাত ইনভেষ্ট কৰি দিছে। ছেইম হয় ষ্টক মাৰ্কেট, ষ্টক মাৰ্কেটত যদি আমি কাৰোবাৰ পৰা টিপছ লৈ বা কাৰোবাৰ পৰা শুনিছোঁ এই যিটো কোম্পানীটো খুব ধুনীয়াকৈ প্ৰফিটেবল হৈ আছে, আমি তাত যদি ইনভেষ্ট কৰি দিওঁ, তেতিয়া আমাৰ কাৰণে কি হৈ যাব, এইটো গেমলিং হৈ যাব। আমি যদি কোনোবা এটা কোম্পানীৰ বিষয়ে জনা নাই, সেই কোম্পানীটো কেনেকৈ ৰান কৰি আছে, কিমান প্ৰফিটেবল, এইখিনি যদি আমি নজনাকৈ ইনভেষ্ট কৰি দিওঁ, তেতিয়াহ'লে আমাৰ কি হ'ব, পইচাটো ডুব যোৱাৰ চান্স থাকিব। তো ষ্টক মাৰ্কেটত আমি যদি ট্ৰেডিং কৰিব আহিছোঁ, তেতিয়া আমাৰ প্ৰথম মাইণ্ডছেটটো লাগিব যে ষ্টক মাৰ্কেট ইজ এ বিজনেছ, আৰু এটা ছেকেণ্ড মাইণ্ডছেট লাগিব যে ষ্টক মাৰ্কেট ইজ এ প্ৰবেবিলিটি গেম, কাৰণ ইয়াত লছো হ'ব প্ৰফিটো হ'ব, দুই ধৰণৰ কিন্তু মাইণ্ডছেট ইয়াত থাকিব লাগিব। দেন আহিব যে ছেকেণ্ড মিথটো হ'ল যে আমাৰ ষ্টক মাৰ্কেটত যদি আমি ট্ৰেডিং বা ইনভেষ্টিং কৰিব বিচাৰিছোঁ, আমাৰ কি লাগিব, ফাইনেন্সৰ জ্ঞান লাগিব। আপুনি এতিয়া ভাবিছে, মইতো কোনো MBA বেকগ্ৰাউণ্ডৰ পৰা অহা নাই, বা মোৰ কোনো CA নাই, মই নিজে CA কৰা নাই, বা মই কমাৰ্চ বেকগ্ৰাউণ্ডৰ নহয়, ফেমিলিৰ কোনোৱে ষ্টক মাৰ্কেটত ট্ৰেডিং বা ইনভেষ্টিং কৰা নাই, দেন এনেকুৱা সময়ত কি হ'ব, মই পাৰিম জানো, মই ট্ৰেডিং বা ইনভেষ্টিং কৰিব পাৰিম জানো, নো, তেনেকুৱা নহয়। আপুনি ষ্টক মাৰ্কেটত অহাৰ আগতে আপোনাৰ মাইণ্ডছেট এটা লাগিব যে ষ্টক মাৰ্কেটত গৈ মই শিকিম, প্ৰথম শিকিম, দেন মই কি কৰিম, ট্ৰেডিং বা ইনভেষ্টিং কৰিম, শিকা মেণ্টেলিটি লৈ আহিব লাগিব। দেন ইয়াত কিন্তু কমন চেন্স লাগিব, দেন আমি ফিউচাৰ প্ৰেডিক্ট কৰিব পৰাটো এটা কমন চেন্স, যেতিয়া আমি লাৰ্ণিং কৰি গৈ থাকিম, তেতিয়া অট'মেটিকলি এইবোৰ আমাৰ কিন্তু গেডাৰ হৈ গৈ থাকিব। তো ষ্টক মাৰ্কেটত ট্ৰেডিং বা ইনভেষ্টিং কৰিব যদি আহিছোঁ তেতিয়াহ'লে কোনো ধৰণৰ ফাইনেন্স বেকগ্ৰাউণ্ড নহ'লেও কিন্তু একো প্ৰব্লেম নহ'ব, ঠিক আছে। দেন আহিব থাৰ্ড, আমাৰ আহিব যে ষ্টক মাৰ্কেটত ট্ৰেডিং কৰিবলৈ হ'লে হিউজ এটা কেপিটেল লাগে, যিহেতু আমি অলৰেডি এটা শুনিছোঁ যে হিউজ কেপিটেলেৰেহে আমি বহুত বেছি কেপিটেল গেডাৰ কৰিব পাৰিম, নহয়, এইটো এটা ডাঙৰ মিথ হয়, যিহেতু আমি শুনিছোঁ মানুহৰ পৰা 100 crores 200 crores ইনভেষ্ট কৰিছে, দেন এটা ভাল এটা ৱেলথ জেনেৰেট হৈছে, নো, আপুনি একদম কম টকাৰ পৰা ষ্টাৰ্ট কৰিব পাৰিব, আপুনি 100 টকাৰ পৰাও ষ্টাৰ্ট কৰিব পাৰিব, এনেকুৱা নহয় যে হিউজ এটা আপোনাৰ মানি লাগিব। আপোনাৰ মেইন লাগিব যে ষ্টক মাৰ্কেটত ট্ৰেডিং বা ইনভেষ্টিং কৰিবলৈ হ'লে কিন্তু এটা একাউণ্ট লাগিব, যিহেতু আগৰ দিনত এটা ছিষ্টেম বেলেগ আছিলে, আগৰ দিনত আমি গৈহে কৰিব লাগে, বাট এতিয়া ইমান সুবিধা হৈছে, ঘৰতে লেপটপ বা মোবাইলেৰে আমি কিন্তু ইনভেষ্টিং বা ট্ৰেডিং কৰা ষ্টাৰ্ট কৰিব পাৰোঁ। তো এইটো এটা মিথ আছিলে যে ষ্টক মাৰ্কেটত হিউজ কেপিটেল এটা লাগে, নো, আপুনি কম কেপিটেলেৰেও কিন্তু ট্ৰেডিং বা ইনভেষ্টিং কৰিব পাৰে। তো এইখিনি আছিলে মাৰ্কেটৰ মিথ, এইখিনি আছিলে, প্ৰথমটো আছিলে যে ষ্টক মাৰ্কেটত ৰিস্কি বা গেমলিং। তো আমি সেইখিনি জানো যে ৰিস্কি বা গেমলিং কোনটো হয়, ষ্টক মাৰ্কেট ইজ এ বিজনেছ, ইয়াত প্ৰফিট হ'ব লছ হ'ব, বাট আমাৰ কি লাগিব, শিকা মেণ্টেলিটিটো লাগিব। দেন আহিছিলে যে ষ্টক মাৰ্কেটত যদি আমি ট্ৰেডিং বা ইনভেষ্টিং কৰিব বিচাৰোঁ, তেতিয়াহ'লে আমাৰ ফাইনেন্সৰ জ্ঞান লাগিব, এইটো এটা ডাঙৰ মিথ হয়, কিয়নো ষ্টক মাৰ্কেটত আমি যদি ট্ৰেডিং বা ইনভেষ্টিং কৰিব আহিছোঁ, তেতিয়া আমাৰ কমন চেন্স লাগিব, আমাৰ লাৰ্ণিং এটিটিউড এটা লাগিব। দেন আহিলে লাষ্ট বাট নট দ্য লিষ্ট, ষ্টক মাৰ্কেটত ট্ৰেডিং বা ইনভেষ্টিং কৰিবলৈ হ'লে আমাৰ কি লাগিব, হিউজ কেপিটেল লাগিব, কাৰণ ইয়াত বহুত বেছি কি হয়, টকাৰ এটা ভলিউম ক্ৰিয়েট হয়, বহুত টকাৰ এটা ভলিউম ক্ৰিয়েট হয়। এনেকুৱা ক্ষেত্ৰত কি আহে, মনত প্ৰশ্ন আহে, মই পাৰিম জানো, মই কম টকা ষ্টিং বা ট্ৰেডিং কৰিব পাৰিম নেকি, নো, আপুনি কম কেপিটেলৰো কিন্তু ট্ৰেডিং বা ইনভেষ্টিং কৰিব পাৰোঁ। তো এইখিনি আছিলে মিথ, এইখিনি যেতিয়া মিথবোৰ কি হ'ব, লাহে লাহে আঁতৰাই যাব, আমাৰ যিখিনি ছ'চাইটিত আছে সেইখিনি, আমাৰ এই মিথখিনি আঁতৰাই যাব, তেতিয়া কি হ'ব, সকলোৱে পৰাপক্ষত ট্ৰেডিং বা ইনভেষ্টিং কৰিবলৈ ট্ৰাই কৰিব, হয়তো কোনোবাই ট্ৰেডিং কৰিব বা কোনোবাই ইনভেষ্টিং কৰিব, দেন লাহে লাহে কি হ'ব, মানুহৰ যিটো অৰ্থনীতিকৰ প্ৰতি যিটো মনোভাৱ, সেইটো লাহে লাহে চেঞ্জ হ'ব, আমাৰ লাহে লাহে মানুহে কি হ'ব, সম্পদশালী হৈ হৈ গৈ থাকিব,
আপোনালোকে এই ভিডিওটোৰ পৰা মিথখিনি, ষ্টক মার্কেটৰ মিথখিনি জানিব পাৰিলে। ধন্যবাদ।